আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ লৈ আজি লৈ আহিছো আপোনালোকৰ বাবে এটা নতুন ভিডিঅ এতিয়া বিহুৰ বতৰত সকলোৰে মনবোৰ হৈ আছে ৰঙীন কিন্তু এইবাৰ এই বিহুৰ বতৰত বাৰু আমাৰ সকলোৰে মৰমৰ ডেমফুল আৰু জানমনি কটগল ডেমফুল আৰু জানমনিয়ে বাৰু কিয় উলাই অহা নাই এই বিহুৰ বতৰত তেওঁলোকৰ অনুৰাগীসকলেও নিশ্চয় বৰ আশাৰে ৰৈ আছে যে এই বিহুৰ বতৰত জানমনি আৰু ডেমফুলৰ বিহু চাব হয় আপোনালোকে ঠিকে ধৰিব পাৰিছে মই কথা পাতি আছো ইয়াতে শ্যামন্তিকা শৰ্মা আৰু নয়ন নীলিমৰ গোটেই অসমতে জনপ্ৰিয় হৈ পৰা জানমনি অৰ্থাৎ শ্যামন্তিকা শৰ্মাৰ বিহু সঁচাকৈয়ে বৰ প্ৰশংসনীয় তেওঁ খুব সুন্দৰ বিহু নাচ কৰে তেওঁলোক দুয়োজনৰে অনুৰাগীসকলে পুৰণা সকলো কথা পাহৰি বৰ্তমান দুয়োকে একেলগে দেখিবলৈ বিচাৰিছে এটা সুন্দৰ বিহু নাচত আমি আশা কৰিছোঁ যাতে নয়ন নীলিম আৰু শ্যামন্তিকা শৰ্মাৰ এটা সুন্দৰ বিহু নাচ আমি এই বিহুৰ বতৰতে দেখিবলৈ পাম আজিৰ বাবে ভিডিঅ'টো আছিল ইমানখিনিয়ে ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ